সুৰুজমুখী ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া এপিছডৰ প্ৰমো মুকলি হৈছে। আজিৰ প্ৰমোটোলৈ আগবঢ়াৰ আগতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ, মাকে পৰি কৈ আছিল, তলে তলে তই আমাৰ সন্মানত আঘাত লাগিবলগীয়া, কিবা কাম কৰিছ নেকি বাৰু? তেতিয়া পৰিয়ে মাত দিছিল, নাই নাই মা, তুমি ভুল ভাবিছা। তাৰপিছত আমি প্ৰমোট দেখিবলৈ পাইছোঁ, দেউতাকে কৈ আছিল, সম্পৰ্ক বুজিছে, সম্পৰ্ক হেৰুৱাৰ ভয়ত কেতিয়াবা অনিচ্ছা সত্ত্বেও কিছুমান কাম কৰিবলগীয়া হয়। তাৰপিছত আমি প্ৰমোট দেখিবলৈ পাইছোঁ, অনুস্মিতাই খনক গালি পাৰি কৈ আছিল, তোৰ দৰে ল'ৰাক ভালদৰে জনা আছে, প্ৰথমে নিজে খুন্দা মাৰিবি, তাৰপিছত ছোৱালীক মাতা চান্স ল'বি, আৰু এতিয়া ওলটাই মোকে বৰক দেখুৱাইছ। সেই বন্ধু বান্ধৱীসকল, আজি নিশা 8 বজাত ৰং টিভিত আহিবলগীয়া সুৰুজমুখী ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, সেই আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। আৰু প্লিজ আপোনালোকে মোৰ ভিডিঅ' এটা লাইক কৰি দিব।